আমি ইমান কষ্টকৈ পঢ়িছোঁ ৰাতি দিনে, সিহঁতি এনেকুৱা পেপাৰ লিক কৰে, সদায় পঢ়োঁ ৰাতিপুৱা শুই উঠি শুনো বোলে পেপাৰ লিক, তেনেকৈ কেনেকৈ হ'ব? আমি বিচাৰিছোঁ যে এইটো আমাৰ সেবা বোৰ্ডৰ ফেইলিয়াৰ হয়, এইটো আমাৰ ফেইলিয়াৰ নহয়, আমিতো দিনে ৰাতি কষ্ট কৰি পঢ়িছোঁ। আমি ষ্টুডেণ্টে গোটেই বছৰটো দিন ৰাত কষ্ট কৰি ইমান মানে প্ৰিপেৰেশ্যন কৰোঁ, তাৰপিছত আগদিনা গম পাওঁ যে এখন পেপাৰ লিক হৈছে, তিনি চাৰিখন পেপাৰ লিক হৈছে, কিন্তু এতিয়ালৈকে শিক্ষামন্ত্ৰীয়ে একো এটা একশ্যন ল'ব পৰা নাই। আমি যেনেকৈ প্ৰতিজন শিক্ষকৰ সন্মান কৰোঁ, তেনেকৈ এতিয়া দেখিবলৈ পাইছোঁ যে শিক্ষকে দুটকা পইচাৰ কাৰণে নিজক মানে নিজক বিক্ৰী হৈ গৈছে। এতিয়া বন্ধ কৰক আমাৰ জীৱনৰ লগত এনেকৈ হেতালি খেলাটো। এখন এখনকৈ মেট্ৰিকৰ কিমানখন মানে তিনি চাৰিখন পেপাৰ লিক হৈছে, কিন্তু এতিয়ালৈকে শিক্ষামন্ত্ৰীয়ে একো এটা একশ্যন ল'ব পৰা নাই। মই এইটোৱে বিচাৰিছোঁ যে যোনখিনি এনেকুৱা কেলেংকাৰী কৰি আছে সেইখিনি যাতে উচিত শাস্তি পাওক, ফাঁচি দিয়ক, এইটোলৈকে মই কৈছোঁ। কাৰণ আমাৰ জীৱনৰ লগত এনেকৈ হেতালি খেলাৰ তেওঁলোকৰ কোনো অধিকাৰ দিয়া নাই এতিয়ালৈকে।